গুণগুণৰ দেউতাকৰ এক্সিডেণ্টৰ সময়ত মৃত্তিকে সেই ল'ৰাজনক লগ পাইছিল আৰু সেই ল'ৰাজনৰ গাত সিমানখিনি গুণ আছে কাৰণে বোধহয় মৃত্তিকে তাক দায়িত্ব দিব খুজিছে। অ', তাৰ মানে সেই ল'ৰাজন বৌ ৰেফাৰেঞ্চত আহিছে। আৰু বৌ ৰেফাৰেঞ্চত আহিলেতো তেওঁৰ কোৱালিটি কিমান সেয়া জনাটো প্ৰয়োজনে নাই। অকল নিজৰখিনিয়ে শুদ্ধ বুলি নাভাবিব, শুদ্ধ অশুদ্ধ বিচাৰ কৰিবলৈ ভগৱান আছে। এবাৰ ঠাণ্ডা মগজেৰে ভাবা, তুমি কি কৰিলা আৰু কিয় তোমাৰ লগত এইবোৰ হৈ আছে। হেৰি, আপুনি মই কোৱা কথাটো কোনো গুৰুত্বই নিদিলে। কোনটো কথা? গুণগুণহঁতৰ ঘৰলৈ যোৱা কথাটো। মই গুৰুত্ব নিদিয়া নহয়, কিন্তু আজি অফিচৰ পৰা ওলাবলৈ সময় নাপাওঁ, কালিলৈ যাম দিয়া। সঁচাকে কৈছেনে? মই কিন্তু তেখেতক ফোন কৰি কৈ দিম। বিশেষ কথাৰ কাৰণে ফোন কৰিলোঁ। কাইলৈ আমি সপৰিয়ালে আপোনালোকৰ ঘৰলৈ যাম। আচলতে মইতো আপোনালোকৰ ঘৰলৈ এতিয়ালৈকে যোৱাই নাই। সিদিনা এখেতো আপোনালোকৰ ঘৰলৈ বুলি কৈ ৰাস্তাৰ পৰা উভতি আহিব লগা হ'ল। মানে মই বাথৰুমত পৰা কথাটো আপোনাক চাগে গুণগুণে কৈছে। হয় হয় কৈছে। এখেতে অলপ সময় কাইলৈ উলিয়াব, গতিকে আমি দুপৰীয়া ভাত সাজ খোৱাকৈ যাম। হ'ব, আহিব, নহ'লে মোৰ আপোনালোকৰ ওচৰত দুখী দুখী অনুভৱ হৈ থাকিব। কিয়নো তেনেকৈ কৈছে? পিছে কাইলৈ আমি যাম নহয়। পাছৰ সপ্তাহত আপোনালোকো আহিব লাগিব কিন্তু। ঠিক আছে বাৰু, এতিয়া থৈছোঁ দেই। তোমাৰ লগত যে মই ইমানবোৰ কথা পাতিব লগা আছে, এনেকৈ শুই থাকিলে কেনেকৈ কেনেকৈ হ'ব? তুমি যেতিয়ালৈকে সুস্থ হৈ নুঠা মই অফিচলৈ নাযাওঁ, তোমাৰ লগতে লগতে থাকি। এটা ভয়ংকৰ বিপদ হ'বলৈ গৈ আছে, এইবাৰ আৰু ৰক্ষা নাই। কি হ'ল তই এনেকে কথাবোৰ কিয় কৈছ? ৰুণৰ শাহুৱেকে ফোন কৰিছিল। শাহুৱেকে ফোন কৰিছিলে? তাৰপিছত কাইলৈ হেনো দুপৰীয়া সপৰিয়ালি এয়ালৈ ভাত খাবলৈ আহিব, অহাটো খাটাং। তেওঁলোকে নিজেই কৈছে, মইনো এতিয়া কেনেকৈ নাহিব বুলি কওঁ কওকচোন। আহক দেচোন, ভালহে। কিন্তু এখেতে যদি কথাবোৰ এই কথাটোকে গোটেই ৰাতিটো কালি মই ভাবিছোঁ। নাই, শেষত এটা মই সিদ্ধান্ত লৈছোঁ, কিবা এটা হেস্ত নেস্ত হ'বই লাগিব। কি হ'ব বুলি ভাবি থাকোঁতে ইমান দিন পাৰ, আৰু তোৰ অৱস্থাটো কি হৈছে ভাবচোন। নিজৰ স্বাস্থ্যটোকে লক্ষ্য কৰিছনে? আৰু এনেকৈ থাকিলে আৰু কেইদিনমানৰ পিছত তই বেমাৰত পৰিবি। মই বাৰু ইয়াকো বুজাম, এতিয়া কথাটো এনেকুৱা হ'ব লাগে যাতে সাপো মৰক লাঠিও নাভাগ। মাজনী, মোৰ তোমাৰ লগত কথা অলপ ক'বলগীয়া আছে। কোৱা মা। আজি কিছুদিনৰ পৰা কিছুমান কথাই মোক বৰকৈ আমনি কৰি আছে। আৰু কিমান দিন এনেকৈ আৰু কিমান দিন থাকিবা মা? বয়স আৰু সময় বৰ জটিল, তুমি তাক হাতৰ মুঠি ধুই ৰাখিব নোৱাৰা মাজনী। তোমাৰ কি নাই? উপযুক্ত শিক্ষা আছে, মোৰ এটা ছ'চিয়েল ষ্টেটাছ আছে, ডাঙৰ ডাঙৰ মন্ত্ৰী এম এল এৰ লগত ভাল, ডাঙৰ এন জি অ' আছে, তুমি ইচ্ছা কৰিলে সেইবোৰ চাব পাৰা। ইয়াত থাকি তুমি কি পাবা? মানুহ বুলিবলৈ ঘৰত তুমি আৰু মই, তাকো বেলেগে বেলেগে থাকোঁ এনেকৈ। আৰু আগৰ কথা বেলেগ আছিল, মলয়া দিয়া আশা সম্পূৰ্ণ নহ'ল। মৃত্তিকেও তুমিও মনত কি আশা পুহি ৰাখিছা সেয়াও ক'ব নোৱাৰোঁ। ঠিকেই, তুমি কোৱা কথাবোৰ সম্পূৰ্ণ সঁচা। মই কি আশা দিয়াতে আছোঁ
তুমিতো জানা মা, এটা সময়ত মই মৃত্যুকক বহুত ভাল পাইছিলোঁ। বয়সত মোতকৈ এবছৰ ডাঙৰ হ'লেও তাতকৈ ভাল বন্ধু মোৰ আৰু কোনো নাছিল। মোৰ এনেকুৱা অনুভৱ হৈছিল যে মই তাক খুব ভাল পাওঁ, কিন্তু সময়বোৰ বৰ নিষ্ঠুৰ মা। মৃত্যুকে মোক বৰ দুখ দিলে। তাক লৈ মই কিমান সপোন দেখিছিলোঁ, দুয়োটাই একেলগে কোঅপাৰেট কোম্পানী এটাৰ মেনেজমেণ্ট কৰি এই বিউটি প্ৰডাক্টবোৰ আমি সকলোতে মাৰ্কেটিং কৰিম, আৰু এইবোৰ ভাবিয়েতো মই এম বি এ কৰিবলৈ মুম্বাইলৈ গৈছিলোঁ। কিন্তু ইমানবোৰ সপোন দেখুৱাই সি কিয় মোৰ লগত এনেকুৱা কৰিলে মা? মোৰ যে সহ্য হোৱা নাই। সেইকাৰণেই কৈছোঁ, মানুহ স্বাৰ্থপৰ হোৱাটো প্ৰয়োজন। মই কিয় স্বাৰ্থপৰ? এইবোৰ কাৰণেই। মই কাৰো ওপৰত নিৰ্ভৰশীল নহয় আৰু হ'বও নালাগে। প্ৰথমতে নিজৰ কথা ভাবা, তাৰ পাছত আনক, নহ'লে সময়ে তোমাক বহুত পিছুৱাই ৰাখিব। এতিয়া ভাবা কি কৰিবা। নহয় মা, তোমাৰ লাইনটো বেলেগ। মই ইমান দিনে কৰ্পৰেট ছেক্টৰ এটাত কাম কৰি আছোঁ, এতিয়া মই আৰু বেলেগ ট্ৰেক ল'ব নোৱাৰোঁ। কিন্তু তোমাৰ এনে অৱস্থা মই চাই থাকিব নোৱাৰোঁ মাজনী। তুমি ইমান অকলশৰীয়া জীৱন এটা কিয় চুজ কৰিলা? কি পৰিণাম হ'ব ইয়াৰ পৰা? পোৱা কষ্টখিনি মৃত্যুক আৰু মৃত্যুকৰ ঘৰখনেও পাব লাগিব। মানে তুমিয়ে দেখোন কৈছিলা তুমি বহুত প্ৰেক্টিকেল, তোমাৰ জীৱনত কোনো আৱেগৰ স্থান নাই। তই বিনা স্বাৰ্থত এই কোম্পানীত কাম কৰি থকাৰ মোৰ অৰ্থই কি? শৰ্মিলা, ইমান দিনে দিয়া আঘাতবোৰৰ উচিত মূল্য লৈহে মই ইয়াৰ পৰা যাম। ঘিনি আগবঢ়াইছে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জেসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার্স, স্টাইল উইথ কেয়ার। পূজার হাজে হাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। সে বড় ডাঙর কথা হল, কোনো রকমে ঘরখন থান ঠিক লাগিছিল হে। এতিয়া দেখিছো সঁচা কথাবোৰ গম পোৱাৰ পাছত ঘৰখন আকৌ থান থান হৈ যাব। ৰহ, তই যে কালি গুণগুণৰ ঘৰলৈ গৈছিলি, কি পালি কচোন? বিশ্বাস কৰ জেঠাই, আগতে ৰঞ্জনৰ যিজনী শাহুৱেক, এতিয়া সম্পূৰ্ণ বেলেগ। শাহুৱেকে ৰঞ্জনক ইমান মৰম কৰে, তেনেকুৱা এজনী মানুহৰ মন জয় কৰিব পৰাটো কম ডাঙৰ কথা নহয়। কিন্তু এই সঁচা কথাবোৰ এতিয়াই কৈ দিয়াত মই পক্ষপাতি নহয়। তেওঁলোক আহিব খুজিছে আহক, হয়নে নহয়? আমি কথাবিলাক বুজাই নকলেই হ'ল। কিন্তু এখেতক জানো বুজাব পৰা যাব? চাওক খুৰীদ, এবাৰ ভাঙি যোৱা মনক জোৰা লগাবলৈ টান। কথাবিলাক তেওঁলোকে যদি বুজি পায় তেতিয়াহ'লে ঠিকেই আছে, আৰু যদি তেনেকুৱা নহয় সেইকাৰণে যেনেকৈ আছে যিদৰে আছে তেনেকৈ থাকিবলৈ দিব লাগে, হয় নহয় জেঠাই? বলচোন তাক বুজাওঁগৈ। অঁ, খুৰাদিও ক'ত আছে? ভিতৰতে আছে। অঁ আহক। শৰ্মিলা, তুমিতো জানা মই মানুহজনী বৰ প্ৰেক্টিকেল, জীৱনত ইমোশ্যনক কেতিয়াও স্থান নিদিওঁ। তোমাৰ দেউতাৰ মৃত্যুৰ পিছত বহুত কষ্টৰে অকলশৰে তোমাক ডাঙৰ দীঘল কৰিছোঁ, তোমাৰ সকলো সপোন পূৰা কৰিবলৈ চেষ্টা কৰিছোঁ। জানো, মই মোৰ স্বাৰ্থৰ কাৰণে বহুত বস্তু মই মোৰ জীৱনৰ পৰা এৰি নিদিবলৈ কুণ্ঠাবোধ নকৰোঁ। মই মোৰ জীৱনত অভাৱক কেতিয়াও স্থান নিদিওঁ। মই বুদ্ধিৰে সকলো বস্তু আদায় কৰিবলৈ চেষ্টা কৰোঁ। মলয়ে নিজে কৈছিল তোমাক তেওঁলোকৰ ঘৰলৈ বোৱাৰী কৰি নিব। মোৰ ইমান ভাল বান্ধৱী হোৱা স্বত্তেও নিজৰ কথা ৰাখিব নোৱাৰিলে। সেই মানুহঘৰে এবাৰো ভাবি নাচালে যে ইয়াৰ পিছত তোমাৰ জীৱনটো কি হ'ব। মানুহঘৰৰ লগত তোমাৰ কাৰণে মই সম্পৰ্ক ৰাখি আছোঁ, নহ'লে মোৰ লগত বিশ্বাসঘাতকতা কৰাৰ পৰিণাম মই দেখুৱাই দিলোঁহেঁতেন। আৰু মৃত্যুকে কি কৰিলে? এইটো কোম্পানীত তোমাৰ যদি একো লাভ হোৱা নাই তেনেহ'লে মোৰ লগত বোলা গুৱাহাটীলৈ। তোমাৰ আধৰুৱা সপোন মই পূৰা কৰিম। দেখুৱাই দিবা মৃত্যুকক তুমি কি কৰিব পাৰা। মা, মই তোমাৰ ছোৱালী,
মৃত্যিক আৰু মৃত্যিকৰ ঘৰখনে মোৰ জীৱনক লৈ যিখিনি হেতালি খেলিলে, মোক যিমানখিনি কষ্ট দিলে, মই তেওঁলোকক এনেকৈ পাহৰি যাম নেকি? মই পোৱা কষ্টখিনি মৃত্যিক আৰু মৃত্যিকৰ ঘৰখনেও পাব লাগিব। মানে তুমিয়ে দেখোন কৈছিলা তুমি বহুত প্ৰেক্টিকেল, তোমাৰ জীৱনত কোনো আৱেগৰ স্থান নাই। তো বিনা স্বাৰ্থত এই কোম্পানীত কাম কৰি থকাৰ মোৰ অৰ্থই কি? শৰ্মিলা, ইমান দিনে দিয়া আঘাতবোৰৰ উচিত মূল্য লৈহে মই ইয়াৰ পৰা যাম। আৰু এদিন মৃত্যিক আৰু মৃত্যিকৰ ঘৰখনে মোৰ ওচৰত সৰু হ'বই লাগিব। মা, মেনেজমেণ্ট পঢ়ি কিন্তু মই এটা বস্তু শিকিলোঁ, বিজনেছত একো কাম খঙেৰেই নহয়, ইয়াত লাগে বুদ্ধি, আৰু বুদ্ধিৰ কাৰণে লাগে মগজুৰ বিকাশ। মই সকলো কথা আছতীয়াকৈ থৈ বুদ্ধিৰে সকলো কাম হাতৰ মুঠিলৈ আনি আছোঁ। সকলো বস্তু জোৰ কৰি কাঢ়ি আনিব নোৱাৰে, ভাগ্য বুলি কথা এটা আছে, সদায় তুমি এনেকৈ হাতৰ মুঠিত ৰাখিব নোৱাৰা। তুমি যি ধৰণে মোক নিজৰ কৰি বিয়াৰ দিনাখনে আফিচ নাভাবি এনেকৈ গুচি আহিছে, সকলো বস্তু তুমি ভবাৰ ধৰণে হৈ আছে, কিন্তু আগলৈ সকলো বস্তু তুমি ভবাৰ ধৰণে নহ'ব। অকল নিজৰখিনিয়ে শুদ্ধ বুলি নাভাবি শুদ্ধ অশুদ্ধ বিচাৰ কৰিবলৈ ভগৱান ভগৱান এবাৰ ঠাণ্ডা মগজেৰে ভজাই তুমি কি কৰিলা আৰু কিয় তোমাৰ লগত এইবোৰ হৈ আছে। তোমাৰ মাৰালৈ ফোন কৰিছিলোঁ, আমি যে কাইলৈ যাম সেইটো কথা ক'লোঁ, তেওঁলোকেও কথাটো শুনি বৰ ভাল পাইছে। অঁ শুনা, তুমি মাৰাক ফোন এটা কৰি ক'বা যাতে বৰ বেছিকৈ একো যা যোগাৰ নকৰে, আমি থলুৱা ব্যঞ্জনেৰে এসাঁজ ভালকৈ খাম, কচু ঢেকীয়া টেঙা বৰ ভাল লাগিব। গুণগুণ, কি হ'ল তুমি? নাই মা, মই এতিয়াই মাক এবাৰ ফোন কৰি কৈ দিম। পিছে কাইলৈ কোন কেনেকৈ যোৱা হ'ব কোৱাচোন? মোৰ মতে প্ৰথমে আপুনি আৰু দেউতা এবাৰ গৈ আহক, সকলো ওলাই গ'লে ঘৰখনত থকা মানুহ এগৰাকীও লাগিব নহয়। কিন্তু তুমি নগ'লে? হ'ব মা, প্ৰথমতে আপোনালোক গৈ আহকচোন, পিছত আমি সকলো মিলি একেলগে যাম। ঠিক আছে বাৰু, কাইলৈ তেনেহ'লে 10 বজাতে ওলাই যাব লাগিব, অলপ সময় হাতত লৈ গ'লে ভাল লাগিব নে কি কোৱা? মই তোমালোকৰ ঘৰলৈ যাবলৈ ঠেং দাঙিয়ে আছোঁ। অবিহনে মোৰ জীয়াই থকাটো টান হ'ব, ৰক্ষা কৰিবা প্ৰভু। ঘটনাটো কেনেকৈ হ'ল? এনেকৈ আৰু কিমান নিজকে কষ্ট দিয়া, নিজকে এনেকৈ কষ্ট দিব নাপায়, লোৱা কিবা অলপ খাই লোৱা।
ভালে আছে নহয়? আছো দিয়ক। হয় আছো। হে প্ৰভু, তুমি চকু মেলি চাবা মোৰ জীৱনটোলৈ যাতে আকৌ এটা বেয়া দিন নাহে। আগতে নিজৰ সকলো কথা পাহৰি ঘৰখনৰ স্বাৰ্থৰ কাৰণে চিন্তা কৰিছিলোঁ। এইবাৰ মোৰ নিজৰ কথা ভাবিছোঁ। কোনো পধ্যেই যাতে মই মৃত্তিকৰ পৰা আঁতৰি আহিবলগীয়া নহয়। মৃত্তিকৰ অবিহনে মোৰ জীয়াই থকাটো টান হ'ব। ৰক্ষা কৰিবা প্ৰভু। ছাৰ, আপুনি মই ঘৰলৈ যাওঁ শইকীয়া। কিন্তু ইমান সোনকালে? মানে মা আৰু দেউতা গুৱাহাটীলৈ গৈছে, কোন ঘৰ দখলে আছে, গতিকে। বুজিলোঁ, তেনেহ'লে আপোনাৰ অফিচত কেনেকৈ মন বহিব? শইকীয়া, আপুনিও যে আৰু এনেকুৱা হয়েই, আৰু এইটোতো কাম দায়িত্বৰ মাজতেই পৰে। হ'ব হ'ব, আপুনি কামত লাগক, মই যদি পাৰোঁ পিছবেলা গৈ আহিম। এতিয়া গৈ থাকোঁ। ঠিক আছে। বোলো আহে নে নাহে দেখিলেহে লিখিম। বুজিছে বাইদেউ, আহিম আহিম বুলি ভাবোঁ কিন্তু আহিব নোৱাৰোঁ, কিবা নহয় কিবা এটা লেঠা লাগেই। আজি বোলো ৰক্ষা নাই, সকলো কাম বন কাটিগৰি হ'লেও যামেই, এ আহিলই নহয়। পিছে বাইদেউ, আপুনি কেতিয়া পালে? তিনিদিনমানেই হ'ল। ভালেই হ'ল আপোনাকো লগ পালোঁ। পাছে ইয়াতেই সোমাই আছে যে, এবাৰ ভতিজাকক লগ পাবলৈ আমাৰ তালৈ যাব? হয়, যাম যামকে ভাবিয়ে আছো, যাবহে পৰা নাই। যাব আকৌ, গুণগুণে যে ইমান দায়িত্ব ল'ব পাৰে মই কিন্তু এতিয়াহে গম পাইছোঁ। তাই ঘৰখনৰ অসুবিধা হ'ব বুলি নাহিলে, জোৰ কৰিও আনিব নোৱাৰিলোঁ। আচ্ছা, এই বিয়ৰীৰ খবৰ ল'বলৈ আহিলোঁ, মানুহজনৰ দেখোন দেখা সাক্ষাতে আছে আছে, ভিতৰতে আছে। আপোনালোক আহিলে? আহক আহক, আপোনাৰ খবৰ ল'বলৈকে আহিলোঁ। ভালে আছে নহয়? হয় ভাল। আপুনি ভালে আছে নহয়? ঈশ্বৰে ৰাখিছে আৰু কোনো মতে। তেনেকৈনো কিয় কৈছে? আপুনি ভিতৰলৈকে আহক, নহ'লে আমি ভিতৰতে কথা পাতো। আহক। তাকেইতো, ব'লক অশ্ৰু, তেখেতক কাপোৰ সাজ সলাই ল'বলৈ দেচোন। হা বিয়ৈ, ঘটনাটো কেনেকৈ হ'ল? মানে গুৱাহাটীত হোৱা এক্সিডেণ্টটোৰ কথা কৈছোঁ। আপোনাৰ কথনৰ পৰা কথা এটা সুধিম সুধিম বুলি মনটো উচপিচাই আছে। আপুনি কি জানিবা বেয়া পায়, সেইকাৰণেহে সুধিব পৰা নাই। কি কথানো, সুধকচোন। গুণগুণৰ বিয়াৰ দিনাই যে বায়েকৰ ঘটনাটো হ'ল, সেইটো কথা। গুণগুণ, তুমি এনেকৈ কিয় কান্দিছা? আপুনি মোৰ স্বামী, জীৱনত বহুত ধুমুহা আহিব পাৰে, আপুনি মোৰ লগত সদায় এনেকৈ থাকিবনে? গুণগুণক লৈ মোৰ অকণো আপত্তি নাই। আৰু আটাইতকৈ ডাঙৰ কথাটো কি জানে, ঘৰৰ বাকী মানুহবোৰেও গুণগুণকো বুজি উঠিছে। আপত্তি নাই বুজিলো, কিন্তু এটা সত্য জনাৰ পিছত সেই গুণগুণৰ প্ৰতি ঘৰখনৰ মানুহবোৰৰ আপত্তি বাঢ়িব নেকি বাৰু? সত্য কি সত্য? অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া 4G, ডাইনাসোর, টিভিএস আপাচি, মেট ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।